Hello everyone. মোৰ এইমাত্ৰ জাষ্ট ট্ৰেডিংটো শেষ হ'ল। মই অলৰেডি যি ট্ৰেডছ কৰিছোঁ মই অলৰেডি টেলিগ্ৰাম চেনেলত এইটো আপলোড কৰি দিছোঁ। চ' ৰাতিপুৱা চাওক মই এইটো নিফটি মই বাই কৰি দিছোঁ 23,000 কল অপশ্যন মই বাই কৰি দিছোঁ 160 প্ৰিমিয়ামত। ঠিক আছে, ইয়াতে মই শ্বেয়াৰ কৰিছোঁ মোৰ যোনটো মোৰ ট্ৰেড বুক হয়। তো মই 160ত মই এইটো বাই কৰিছিলোঁ 10:38ত। ঠিক আছে, চ' লেট মি শ্ব' ইউ 10:38 আপোনাৰ এইটো কেণ্ডেল হয়। ঠিক আছে, মানে এইটো কেণ্ডেলত আমি আমাৰ এণ্ট্ৰি এক্সিকিউট কৰিছোঁ মানে বাইঙৰ কাৰণে। চ' মই এইটো এক্সিট কৰিছোঁ আপোনাৰ নিফটিৰ যোনটো কলটো যোনটো আছে এইটো মই এক্সিট কৰিছোঁ আপোনাৰ 174ত। এইটো হৈছে আপোনাৰ 10:56ত। তো 10:56ত আপোনাৰ হৈছে আপোনাৰ মষ্ট প্ৰবেবলি এইটো কেণ্ডেল। ঠিক আছে, চ' আমি সৰু সৰু এটা ট্ৰেড এটা লৈছোঁ এইটো পইণ্টৰ পৰা এইটো পইণ্টলৈকে। ঠিক আছে, মাৰ্কেট অলমষ্ট চপি হৈ আছে। চ' মে বি মাৰ্কেটৰ নেক্সট ৰেজিষ্টেঞ্চ লেভেল এইটো হয়, সেইকাৰণে মাৰ্কেট বাৰে বাৰে ইয়াৰ পৰা ৰেজিষ্টেঞ্চ ফেচ কৰি আছে। চ' এতিয়া যদি মাৰ্কেট এইটো ব্ৰেক কৰে দেন আমি ডেফিনেটলি আজি মে বি মাৰ্কেট আকৌ এটা অল টাইম হাই বনাব পাৰে। চ' এইটো মোৰ ভিউ আছিলে। মই এইটো বস্তু মই অলৰেডি মই কালি ৰাতিয়ে মই টেলিগ্ৰাম চেনেলত মই এইটো দি দিছোঁ। এইটো আমাৰ ইউটিউব চেনেল হয়, ইয়াতে মই অলৰেডি ভিডিঅ' মই লেভেলছ কেইটা মই অলৰেডি ভিডিঅ' বনাই কেনে মই কালি ৰাতি আপলোড কৰি দিছোঁ। ঠিক আছে, চ' সেইটোৰ মতেদি আমি আজি ট্ৰেডছটো এক্সিকিউট কৰিছোঁ। তো ছেইম একজেক্টলি মই বেংক নিফটিটো আজি ছেইম এইটো ট্ৰেডে এক্সিকিউট কৰিছোঁ। মষ্ট প্ৰবেবলি ইয়াতে ক'ৰবাত আমি এণ্ট্ৰি কৰিছোঁ আৰু ইয়াতে আমি এক্সিট কৰি দিছোঁ। চ' এতিয়া যদি মই আপোনাৰ বেংক নিফটিৰ চাৰ্টটো দেখাওঁ, বেংক নিফটিৰ চাৰ্টত যদি আপুনি দেখা পায় ইয়াতে মাৰ্কেটৰ আপোনাৰ ইম্পৰ্টেণ্ট যোনটো জ'ন আছে এইটো হৈছে এইটো লেভেল। ঠিক আছে, আপুনি চাইছে মাৰ্কেট এইটো পইণ্টৰ পৰা আকৌ এটা ফল দিছে। চ' মষ্ট প্ৰবেবলি মাৰ্কেট ইয়াৰ পৰা এটা ৰেজিষ্টেঞ্চ ল'ব পাৰে। তো যদি মাৰ্কেটে ৰেজিষ্টেঞ্চ নলয়, যদি ইয়াতে কনচিডাৰেশ্যন কৰি কিনে যদি ব্ৰেক কৰে ডেফিনেটলি আমি এইটো হাইৰ কাৰণে আমি চেক কৰিব পাৰিম। ঠিক আছে, চ' লেভেলছ কেইটা আপুনি চাব আৰু মই ডেইলি মই লেভেলছ কেইটা মই আপলোড কৰি থাকিম ইউটিউবত। চ' আপুনি এইটো চেক কৰিব পাৰে। অ'কে, দ্যাটছ অল ফৰ টুডে। থেংক ইউ।